মেৰি নাচাম ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ আৰু লগতে মোৰ সৰু কৰ্মশালাত আপোনাক স্বাগতম জনাইছোঁ। আজি মই কাম কৰি থাকোঁতে মানে কথা এটা মনত পৰিলে, মই শ্বিপিং কৰি আছিলোঁ, মানে চিজলৰ আৰু হামাৰৰ সহায়ত মেটেল কাটি আছিলোঁ। তো তেতিয়া মোৰ এটা আইডিয়া আহিলে, আজি মই হামাৰৰ ওপৰত এটা ভিডিঅ' বনাওঁ। তো আপোনালোকে যদি হামাৰৰ বিষয়ে জানিব বিচাৰে বা নতুন যদি কিবা শিকিবলৈ বিচাৰে তেনেহ'লে এই ভিডিঅ'টো সম্পূৰ্ণ চাব। তো আজি আমি হামাৰৰ ভিডিঅ' বনাম। ঠিক আছে, যিহেতু আমি আজি হামাৰৰ ভিডিঅ' বনাম, তো মই এটা টেবুলত ষ্ট্ৰাইক কৰি পেলাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ, মানে মই হামাৰটোক অলপ সন্মান দিছোঁ বুলি ধৰি লওক। বাৰু ধেমালি বাদ দিয়ক, মেইন কথা হ'ল কি হামাৰ। আৰু আপোনালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব যে অসমীয়াত আমি ইয়াক কি বুলি কওঁ। ঠিক আছে, অ'কে। তো বিভিন্ন ধৰণৰ কামৰ কাৰণে বিভিন্ন ধৰণৰ হামাৰ আমি ব্যৱহাৰ কৰোঁ, একৰ্ডিং টু শ্বেপ, একৰ্ডিং টু ৱেইট, তেনেকৈ আমি হামাৰ ব্যৱহাৰ কৰোঁ। তো বিশেষকৈ আমি এইটো হামাৰ আপুনি দেখিছে বা এইটো হামাৰ আমি ব্যৱহাৰ কৰোঁ, তো এইটো হামাৰক কোৱা হয় বল পিন হামাৰ। ঠিক আছে, কিয় বল পিন হামাৰ বুলি কোৱা হয় মই জনাম। তাৰপিছত আছে আপোনাৰ ক্ৰছ পিন হামাৰ, ঠিক আছে, ষ্ট্ৰেট পিন হামাৰ, ফ্ল' পিন হামাৰ, তাৰপিছত আপোনাৰ আছে ডাবল ফেচ হামাৰ। তো তেনেকুৱা বিভিন্ন ধৰণৰ হামাৰ আছে। তাৰ বাহিৰেও ডাঙৰ ডাঙৰ ৱৰ্কশ্বপত বা ব্লেক স্মিথিং ৱৰ্কশ্বপত ব্যৱহাৰ কৰা হয় পাৱাৰ হামাৰ। তো সেইবিলাক হামাৰ কি হয়, হাতেৰে ইউজ নকৰে, সেইবিলাক হাইড্ৰলিক নাইবা ইলেক্ট্ৰিক পাৱাৰৰ দ্বাৰা ব্যৱহাৰ কৰা যায় বা অপাৰেট কৰা যায়। ঠিক আছে, তো আৰু এটা মই কথা ক'ব পাহৰিলোঁ, আৰু এবিধ হামাৰ আছে যাক কোৱা হয় মেলেট হামাৰ। তো আৰু হামাৰ আছে কিন্তু বিশেষ হামাৰখিনি মই কথা কৈছোঁ। সেই মেলেট হামাৰটো কাম হ'ল কি, সেইটো ফিটিং শ্বপত ব্যৱহাৰ কৰা হয় আৰু সেইটো কাঠ বা টান কাপোৰ নাইবা আপোনাৰ টান ৰবৰৰ দ্বাৰা তাক তৈয়াৰ কৰা হয়, যাতে মেটেলত ষ্ট্ৰাইক কৰিলে যাতে সেই মেটেলৰ পাৰ্টছটো বেয়া নহয়। ঠিক আছে, তো হামাৰৰ আমি পাৰ্টছৰ নাম জানি লওঁ। ঠিক আছে, এই অংশটো যে, তো এই অংশটো হৈছে পিন। তো ইয়াক কোৱা হয় পিন, আৰু যিহেতু এইটো বলৰ নিচিনা অলপ, তো সেইকাৰণে ইয়াক কোৱা হয় বল পিন। আৰু ইয়াক কি কাৰণে এনেকুৱা বনোৱা হৈছে, যাতে আমি ৰিভেটিং কৰিব পাৰোঁ। ৰিভেটিঙৰ কামত আমি এই পিনটোৰ দ্বাৰা ষ্ট্ৰাইক কৰি পেলাই ৰিভেটটো মূৰটো হাফ ৰাউণ্ড কৰিব পাৰোঁ। ঠিক আছে, আৰু ইয়াৰ পিনটোৰ আকাৰ হৈছে আপোনাৰ হাফ ৰাউণ্ড। ঠিক আছে, তাৰপিছত এইডাল হৈছে হামাৰৰ হেণ্ডেল, ঠিক আছে, বা নাল। তাৰপিছত এইখিনিক কোৱা হয় চিক বা গাল, যেনেকৈ মানুহৰ গাল থাকে তো হামাৰৰো গাল থাকে। এইখিনিক কোৱা হয় ফেচ, এখন মুখখনেৰে আমি ষ্ট্ৰাইক কৰোঁ বা টঙনিয়াওঁ। ঠিক আছে, তাৰপিছত এই হোলটো যে আপুনি দেখিছে, এই হোলটোক কোৱা হয় আই হোল। আই হোল বুলি কিয় কোৱা হয়, কাৰণ এইটো অলপ চকুটোৰ নিচিনা, এইটো ইমানো চকুটোৰ নিচিনা নহয় কিন্তু মেক্সিমাম আপুনি হামাৰ দেখিব এইটো অলপ চকুটোৰ নিচিনা। আৰু এটা বস্তু আপুনি মন কৰিব, হামাৰৰ যোনডাল হেণ্ডেল লগোৱা থাকে তাত কেতিয়াও এই হোলটো গোল হ'ব নোৱাৰে, যদি গোল হয় হেণ্ডেলডাল স্লিপ কৰিব, সেইকাৰণে এইটো গোল নিদিয়ে, হয় অলপ ৰাউণ্ডৰ নিচিনা হ'ব নাইবা চকুটোৰ নিচিনা হ'ব। ঠিক আছে, তাৰ মাজত যদি আমি পাতি মাৰোঁ তেতিয়াহ'লে সেইখিনিক ক'ব ৱেজ। ঠিক আছে, তো সেইটো হ'ল, এইখিনি হ'ল হামাৰৰ পাৰ্টছ। ঠিক আছে, এতিয়া একৰ্ডিং টু পিন লৈ আপোনাৰ হামাৰৰ নাম আছে, তো ক্ৰছ পিন হামাৰ আছে, ষ্ট্ৰেট পিন আমাৰ হামাৰ আছে। তো ক্ৰছ পিন হামাৰ আৰু ষ্ট্ৰেট পিন হামাৰ আপুনি ভিডিঅ'ত দেখা পাইছে চাগে ফটোত। তাৰপিছত আৰু এবিধ হামাৰ আছিল মোৰ তাত, দেখাই আছোঁ মই। ঠিক আছে, তো এইটো এটা হামাৰ, ইয়াৰ হেণ্ডেলডাল ভাঙি গ'ল, লগাব লাগিব। তো এইটো হৈছে ডাবল ফেচ হামাৰ, কাৰণ ইয়াৰ পিন দেখা নাই আপুনি, আপুনি দুইফালে ফেচ দেখিছে, তো সেইকাৰণে ইয়াক কোৱা হয় ডাবল ফেচ হামাৰ। ঠিক আছে, তাৰপিছত আৰু এটা হামাৰ আছে ক্ল' পিন হামাৰ, এনেকুৱা আপুনি ফটো দেখিছে চাগে। তো এইটো বিশেষকৈ কাৰ্পেণ্টাৰ ৱৰ্কশ্বপত ব্যৱহাৰ কৰা হয়, তো এইটোৰ দ্বাৰা মানে গজাল উঠাবলৈ ইয়াক ব্যৱহাৰ কৰা হয়। যোনবিলাক আমাৰ লাইট ৱেট হামাৰ, তো সেইবিলাক হামাৰৰ আপোনাৰ ওজন আপোনাৰ আৰম্ভ হ'ব 0.33 কেজিৰ পৰা 0.45 কেজিলৈ, সেইবিলাকক কোৱা হয় লাইট ৱেট হামাৰ। ঠিক আছে, আৰু সেইবিলাকৰ হেণ্ডেলৰ আপোনাৰ লেন্থ হয় 200 mmৰ পৰা 270 বা 260 mm, 260 mmএ থাকে বেছিকৈ। তাৰপিছত হৈছে আপোনাৰ যোনবিলাক হেভি ৱেট হামাৰ, সেইবিলাক আপোনাৰ 0.91 কেজিৰ পৰা ষ্টাৰ্ট হয়, আৰু সেইবিলাক হামাৰৰ হেণ্ডেলৰ লেন্থ আপোনাৰ 380ৰ পৰা 450 mmৰ ভিতৰত হ'ব। ঠিক আছে,
তো ইয়াৰ বাহিৰেও আপোনাৰ স্লেজ হামাৰ আছে বা পাৱাৰ হামাৰ তেনেকুৱা বিভিন্ন ধৰণৰ হামাৰ আছে, সেইবিলাকলৈ মই এতিয়া নাযাওঁ। তো আজিৰ ভিডিঅ'টো ইমানে, যদি আপোনালোকে আৰু বিতংভাৱে জানিব বিচাৰে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিব। বিশেষকৈ জানিব লগা কাম এইখিনিয়ে বা জানিব লগা কথা এইখিনিয়ে, তো সেইকাৰণে মই ভিডিঅ'টো বেছি লম্বা কৰা নাই। তো আপুনি যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।